বটদ্রুয়া পশু চিকিৎসালয়ৰ জৰাজীৰ্ণ অৱস্থা কেনে আছে গুৰুজনাৰ জন্মস্থানৰ নিচে কাষত থকা বিহতৰ বটদ্রুয়া অঞ্চলৰ প্ৰায় 10 সহস্ৰাধিক কৃষকৰ পশুধনৰ চিকিৎসাৰ একমাত্ৰ স্থল বটদ্রুয়া পশু চিকিৎসালয় কেন্দ্ৰ একমাত্ৰ চৰকাৰৰ সদিচাৰ অভাৱত জহি খহি গৈছে চিকিৎসকৰ আবাহৰ লগতে মূল চিকিৎসাগৃহ চিকিৎসক প্ৰায়ে উপস্থিত নথকাত সহায় একেহে চলাব লগা হয় চিকিৎসা কেন্দ্ৰ এই অভিযোগ সকলোৰে মুখে মুখে স্থানীয় বিধায়িকা আঙুলতা ডেকাৰ কাণশাৰী নাই এই পশু চিকিৎসালয়খনৰ প্ৰতি এই পশু চিকিৎসালয়খনৰ নামত আছে মুঠ 13 বিঘা ভূমি কিন্তু আজিলৈকে চৰকাৰে নিৰ্মাণ কৰা নাই কোনো বাউণ্ডেৰী ৱাল যাৰ ফলত জৰাজীৰ্ণ হৈ পৰা আৱাসগৃহসমূহত দুষ্টচক্ৰই নিশাৰ ভাগত ড্ৰাগছ যোৱাৰ দৰে অসামাজিক কাৰ্য চলাই নিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ ডাক্তৰ থাকিব হেৰি নাই আঙুলতাক এতিয়া জনাই আছোঁ আমাৰ এইবিলাক জনাই আছোঁ কিন্তু আমাৰ ঘৰটো লাগে এতিয়া ডক্টৰ থাকিব জেগা নাই আৰু বাউণ্ডাৰীখন মাৰি দিব লাগে যিখিনি মাটি আছে এইখিনি নিউজত দি পেলাই এইটো আমাৰ হেৰি কৰিব লাগে মাটিখিনি গোটেইখিনি মাটি লিজত দিব লাগে নিউজত দিব লাগে আৰু গোটেইখিনি মাটি হেৰি কৰি দিব লাগে ডনেশ্যনটো ভাল হৈ থাকিব লাগে আৰু ডক্টৰবিলাক টাইম মতন আহিব লাগিব দিলে আৰু এনেকৈ পৰি আছে নেকি ভঙা চিঙা হৈ পৰি আছে জানো এই সন্দৰ্ভত চৰকাৰক আপুনি কি ক'ব চৰকাৰেতো ব্যৱস্থা ল'ব লাগে গছৰ কটাৰ বনাই দিব লাগে আপোনালোকৰ পশুধনৰ বা যিবিলাক গৰু আছে গৰুৰ চিকিৎসা টিকিৎসা ইয়াত কৰিব পাৰেনে পাৰোঁ আমি পাৰোঁ ওচৰ চুবুৰীয়া মানুহ আমি পাৰোঁ দূৰৰ মানুহে আহিবলৈ ঘূৰি যায় কিয় কিয় কেতিয়াবা সময় ডক্টৰবিলাকে হস্পিটেল ভ্ৰমণ কৰি গুচি গ'লেতো নাপায় নহয় কেইটাত বন্ধ কৰি গুচি যায় বাৰটাত বন্ধ কৰি দিয়ে 10টাত আহিলে 12টাত গুচি যায় 9টা বজাত আহে 8টা বজাত আহে এনেকুৱা আহিলে হৈছে আগতকৈ আহে এই কটাৰেই নাই ভঙা চিঙা কটাৰ কেনেকৈ আহিব ডক্টৰ কিমান আহে সপ্তাহত এদিন আহে আৰু কোনে চলাই আছে চিকিৎসালয়খন এতিয়া ফিল্ড অফিচাৰে চলাই আছে এজনে দুজন আহে আজি চাইছোঁ এজন আহিছে কেতিয়াবা এজন আহে কেতিয়াবা দুজন আহে ইয়াত দেখা গৈছে কোৱাৰ্টাৰত ড্ৰাগছৰ কণ্টেইনাৰ পৰি আছে বহুতে খায় ৰাতি পহৰা নাই ঘৰ নাই মানুহ নাই খাবই পাৰে ইয়াৰ যি 13 বিঘা মাটি দেখুওৱা হৈছে চিকিৎসালয়খনত এই মাটিডোখৰ কি কি কৰে কি কৰে তেওঁলোকে এনেচন পৰি আছে এনেচন পৰি আছে আৰু যি আপোনালোকৰ ঘৰৰ যি অৱস্থা একদম জৰাজীৰ্ণ ইয়াত চৰকাৰে ঢিঙৰ পৰা চাইফুল ইছলামৰ ৰিপৰ্ট দৈনিক টাইম্ছ